অভিনেতা স্পন্দন বৰঠাকুৰৰ আকস্মিক মৃত্যু হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছে অভিনেতাজনৰ ত্ৰিপুৰা অভিমুখী ৰেলেৰে যাত্ৰা কৰাৰ সময়ত মৃত্যু হৈছে অভিনেতাগৰাকীৰ শেহতীয়াকৈ এনআৰচি স্কেমত অভিনয় কৰিছিল স্পন্দনে সমুজল কুমাৰ ভট্টাচাৰ্যৰ চৰিত্ৰত অভিনয় কৰিছিল স্পন্দনে অভিনেতাগৰাকীৰ মৃত্যুত এতিয়া শোক প্ৰকাশ কৰিছে ইতিমধ্যে জনাইছো অভিনেতা স্পন্দন বৰঠাকুৰৰ আকস্মিক মৃত্যু হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছে অভিনেতাজনৰ ত্ৰিপুৰাৰ অভিমুখী ৰেলেৰে যাত্ৰা কৰাৰ সময়তে মৃত্যু হৈছে অভিনেতাগৰাকীৰ শেহতীয়াকৈ এনআৰচি স্কেম যি ছবি সেই ছবিখনত অভিনয় কৰিছিল স্পন্দন বৰঠাকুৰে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ চৰিত্ৰত অভিনয় কৰিছিল স্পন্দনে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।